नमस्कार और एक बार फेसबुक लाइव मैं मौसुमी आपल सकुके स्वागत जाना आज सन्ध्या लाइव तो आरम्भ ऊल्सो और जिसके सैसे प्लीज कमेन्ट कर भिडिओ भलिने भलि देखा पासेने और आज विशेषक आपनलोर ऊर मैं पियोर पाट कपड़ कईजोरमान देखा मैं पियोर पाट नुनी कटन और मिक्स पाट और डाइट नुनी दु तीनजोरमान देखा गति के प्लीज सको भिडि शेषर लेकिन चाह कारण आज विशेषक विराट धुनिया धुनिया पियोर पाट कलेक्शन लईकारे अपना आशा करूँ सकुए चाह और सकुए कमेन्ट कर सुनमणि हाय सुनमणि हाय कि खबर मोर खबर भल सुनमणि करबी दास हाय करबी कल्पना बरा हाय कल्पना हाय पुष्पाजलि मोर खबर भले पुष्पाजलि माधव लुकु शैकिया हाय दादुल शैकिया कत आ मैं मंगलदयत आसो ममी रय हाय पार्विन पेगु हाय मुनु कल्पना रय हाय कल्पना बर्णाली है धन्यवाद बर्णाली जनवाद पवन बरा हाय सुनमणि भिडिओ भलिने भले आसे सकुए भल देखा पाले भल और रूपज्योति हाय सकुए भिडिओ भल आज पुष्पाजलि धन्यवाद सकुए कमेन्ट कर भल लगे और प्लीज सको भिडिओ शेयर कर दी और कितना आज कईजोरमान कपड़ अपर देखा एक घंटा समय है नएगे कब नारीम कारण आज व्यस्त थे कईजोरमान कपड़े अपर देखा ऊल्सो मैं मुन्मी बरवा आम आसो है मुन्मी कौनखिन पासेगे बारो एतिया कोनखिनि पाइसेगे जनाबो प्रियंका बरुआ हाय आरो आजि बिखेके बिरा धुनिया धुनिया कलेक्शन लैछो बहुते पियोर पाटर फोटो बिचारी आसिल किन्तु माने दिबो परा नासिल व्यस्त होइ थकार बाबे खे कारणे सारि जुरमान मय पियोर पाट कापुर देखाम आपनलके जदि लब बिचारिसे तेंते स्क्रीनशॉट लय आमार व्हाट्सएप नम्बर पठाबो आरो जदि पियोर पाटर किबा कलेक्शन बनाबो दिबो बिचारे निजर निजर डिजा डिजाइन तेते हले आमार लगत जुगाजुग करिबो आरो बेसी पलम नकरो सकलो भिडिओटो शेयर करक आरो एतिया मय देखाम प्रथमते नुनी कटन कपड़ दिए आरम्भ करो तरपत मैं अलग कईजान भिवार्स पियोर पाट देखा प्रथम एनेकुआ पियोर नुनी कटन कपड़ देखा ऊल्सो गुआ मेखला चादर नुनी कटन जी निकी विराट धुनिया है कपड़ व्यवहार कर बहुते भल आहल बहल है जथेष आहल बहल शकत उच्च महिला सको पिंध पार और एजोर हल नुनी कटन अर्थात इते सूता तो नुनी और मास्टराइज बुआ थके गए विराट सफ्ट जोरा पिंधि आराम पा चाक मुगा कलर चादर ते बेगुनिया और सोनाली रंगर गुणा व्यवहार कर बेगुनिया रंगर डलि सूता और सोनार व्यवहार कर गुणा व्यवहार कर गुणार मजद बेगुनिया रंगर मीना और विराट धुनिया जोरा गरम पिंधि ठंडा जिको बतर पिंधि भल पा विशेषक गरम बेसि बेसि पिंधि बेसि भल पा चाक एनेदर चादर चाव मुगा कलर चादर एने मुगा कलर मीनाक्षी हनिकर गुड इवनिंग प्रगति हाय कि खबर मोर खबर भले ठीक आसो एन चाव चादर एनेदर हम चादर एने मैं देखा अपना एने कलर हम चादर चाव मुगा कलर और एने के सर सर बुटा आए गाटत और पिंधि विराट आराम पा सफ्ट है और गाटत जेने भाज लगे लिपिट खा थ कपड़जोर अर्थात विराट धुनिया जोरा और यहजोर आपल मार्केट प्राइस नुनी कटन कपुर प्राय 27-28 समय आपलिए डियामो सिल्क हाउस डियामो सिल्क और डियामो सिल्क हाउस विभिन्न सेन्टार कपड़जोर मात्र 2300 टकत लब पड़े मात्र 2300 टकत लब पड़े पियोर नुनी कटन है और मास्टराइज और नुनी बुआ बेगुनिया और सोनाली रंगर बुटा आए एक साइड पटी मुगा रंगर कपड़जोरा जैसे गुणा और बेगुनिया रंगर बुटा साइड पटी थकब लगे एने साइड पटी विराट धुनिया लगे और ब्लाउज पीस हेवी वर्क कर अर्थात ब्लाउज पीस तो गुटे गाते बुटा बसा चाकसन बेगुनिया और गुणार एने के लता लता डिजाइन बुटा बसा विराट धुनिया जोरा पाचफाल तो देखा दी बहुत धुनिया के पूरा भल्के शिपिनिये ब गति के लम भाई तेज अपना स्क्रीनशट तो लमार ह्वाट्सप नम्बर तो दिया ह्वाट्सप नम्बर तो जोाजोग एक चादर और एक मेखला ब्लाउज तो हेवी वर्क देखाल अपना कलर कितना विराट धुनिया मुगा कलर है और असलते यह रंग पहु रंग क्यों मुगा कलरक अलग कलर तो काढ़ा आए अर्थात पहु रंगर दौरे है विराट धुनिया जोरा जदि लम भाई प्लीज सोकाले स्क्रीनशट तो मार कारण एने जोरा एटे आ मात्र 2300 टका
আৰু সকলোৱে শেয়াৰ কৰি দিব ভিডিঅটো। প্ৰথম কাপোৰযোৰ আপোনালোকক দেখালো, ভাল পাইছে বুলি আশা কৰিছো আপোনালোকে ভাল পাব। ডিজাইনটো আৰু ডিজাইনটো এনেকুৱা দেখাইছো, আৰু এয়াযোৰ দেখাবলৈ আছো পিয়ৰ নুনি কটন। এই নুনি কটন কাপোৰযোৰ কিন্তু বিৰাট ধুনীয়া, কালাৰটো চাওকচোন, মানে আনকমন এনেকুৱা কালাৰবিলাক আচলতে পিন্ধিলে বহুত ভাল লাগে, দেখিবলৈ বহুত ভাল লাগে, যিগৰাকীয়ে পিন্ধিব বহুত ভাল লাগিব, কালাৰটোৱে তেনেকুৱা। আৰু চাওকচোন এয়া এনেদৰে বুটা বছা আছে, বহুত ধুনীয়াকে এনেদৰে বুটা বছা হৈছে, চাওক কালাৰ বিৰাট ধুনীয়া। এনেদৰে পিংক কালাৰ আৰু হোৱাইট কালাৰ অৰ্থাৎ বগা ৰঙৰ গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰযোৰত, আৰু গুলপীয়া ৰঙৰ সূতা ব্যৱহাৰ কৰা হৈছে। এয়া চাওক বিৰাট এটা ধুনীয়া যোৰা, আৰু তলৰ ভাগটোত এনেকৈ লতা ডিজাইন দিয়া হৈছে। এইটো টচ মুগাৰ কাপোৰবিলাকত সচৰাচৰ এনেকুৱা বুটা দিয়া থাকে, তাৰ পৰাই চাই আমি এনেদৰে নুনি কটনতো এইটো বুটা দিছোঁ। আচলতে টচ মুগা কাপোৰত এই বুটাটো বহুত ধুনীয়া লাগে, সেইকাৰণে এনেদৰে দিয়া হৈছে, এনেদৰে ডিজাইন কৰা হৈছে। চাওকচোন এখন চাদৰ বহুত ধুনীয়া হয়, এখন চাদৰ হ'ব, গতিকে এনেকুৱা এটা যোৰা পিন্ধিলে সকলোকে ভাল লাগিব। এখন চাদৰ হ'ব চাওকচোন, এখন এখন চাদৰ, এয়া বিৰাট ধুনীয়া হয় আচলটো, আৰু কালাৰো ধুনীয়া। বহুতে কয় নুনি কটন কাপোৰবিলাক কি হয় ফুলি থাকে নেকি বুলি কয়, এয়া চাওকচোন মই লগাই দেখাইছোঁ আপোনালোকক চাদৰখন গাত, কোনো ধৰণৰ ফুলি নাথাকে, পিন্ধি বিৰাট আৰাম পাব। স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে, স্ক্ৰীনশ্বট ল'ব। এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে, এয়া বিৰাট ধুনীয়া হয়, গোল গোল বুটা আছে তলৰ ভাগটো লতা, আৰু ডাঙৰ ডাঙৰ গোল গোল বুটা আছে, এখন চাদৰ। গতিকে এনেকুৱা এটা যোৰা ল'ম বুলি ভাবিছে যদি মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব। পলি চেতিয়া ধন্যবাদ শ্বেয়াৰ কৰাৰ বাবে, আৰু বিশেষকৈ কাপোৰযোৰ দেখিছে নহয় আপোনালোকে, মেখেলাখন যথেষ্ট আহল বহল, মেখেলাখন আহল বহল হয়, আৰু এয়া চাওক ইমান দীঘল হ'ব, এয়া চাওক বহুত দীঘল হয় মেখেলাখন, এখন মেখেলা এখন চাদৰ, চাওক এনেদৰে যোৰাটো হ'ব, কালাৰ বিৰাট ধুনীয়া, আৰু লগতে ব্লাউজ পিচটো হেভি ৱৰ্ক কৰা, ব্লাউজ পিচটো এনেদৰে গোটেই গাতে বুটা থকা আছে, এইটো হ'ব ব্লাউজ পিচ, আৰু এইকেইটা হ'ব ছাইড পটি, এই 6টা চাদৰখনৰ ছাইড পটি, আৰু এইটো হ'ব ব্লাউজ পিচ। গতিকে আপোনালোকে এনেকুৱা কাপোৰ যোৰাটো ল'ম বুলি ভাবিছে যদি সোনকালে স্ক্ৰীনশ্বট ল'ব, যদি আপোনালোকে পে'মেণ্ট একাউণ্টত দি আপোনালোকৰ এড্ৰেছ দিয়ে তেন্তে আমি আপোনালোকৰ এড্ৰেছত কুৰিয়াৰ কৰি পঠাম, যদি আপোনালোকে পে'মেণ্টটো একাউণ্টত দিবলৈ অসুবিধা হয় তেন্তে আমাৰ বিভিন্ন ঠাইত আমাৰ দিয়ামৌ চিল্ক হাউচৰ ব্ৰাঞ্চ আৰম্ভ হৈছে, যোৰহাট, গোৱালপাৰা, দুধনৈ, এনেকৈ বিভিন্ন ঠাইত, তেনেকুৱা ঠাইবিলাকৰ পৰা আপোনালোকে কেচ অন ডেলিভাৰী কাপোৰবিলাক ল'ব পাৰিব। বিৰাট এটা ধুনীয়া যোৰা আপোনালোকক দেখালোঁ, আশা কৰিছোঁ পচন্দ কৰিছে, 2300 নুনি কটন, স্ক্ৰীনশ্বট লৈ ল'ব যদি ল'ম বুলি ভাবিছে, কালাৰ বিৰাট ধুনীয়া। ৰ'ব মই আৰু এযোৰ কাপোৰ আপোনালোকৰ ওচৰত দেখাই আছোঁ, মই কেমেৰাৰ পৰা আঁতৰি যাব লগা হ'ল কাৰণ ছোৱালীজনী ওচৰত আছে নে চাই আহিলোগে, কেমেৰাৰ পৰা অলপ আঁতৰি যাব লগা হ'ল, তাৰ বাবে বেয়া নাপাব। আৰু এটা যোৰা আপোনালোকৰ ওচৰত দেখাই আছো চাওকচোন, আছো আছে মই নাই বুলি ভাবিছো, এয়া চাওক বিৰাট এটা ধুনীয়া যোৰা, এইটো এনেকুৱা যোৰাও পিন্ধি চাব পাৰে আপোনালোকে, চাওক বিৰাট এটা ধুনীয়া যোৰা, পিয়ৰ পদ্মিনী কটন, আৰু কাপোৰযোৰ এনেকুৱা হ'ব চাওকচোন ডিজাইনটো, এখন চাদৰ পিয়ৰ পদ্মিনী কটনত বোৱা, বহুতৰ এনেকুৱা যোৰা আছে, পিন্ধিলে আচলতে ভাল লাগে এনেকুৱা যোৰাবিলাক, এনেকে থাকিব পিয়ৰ পদ্মিনী কটনৰ, এখন চাদৰ হ'ব, চাদৰ এখন চাদৰ এনেদৰে আচল ডিজাইন থাকিব, কাপোৰযোৰ বুটা বছা নাই, কাপোৰযোৰ বুটা বছা নাই, কিন্তু কাপোৰযোৰত এনেদৰে চাওক এনেদৰে বৈ দিয়া হৈছে, এনেদৰে ফুলৰ বুটা আছে, চাওক এখন চাদৰ, এখন চাদৰ হ'ব, আৰু এখন হ'ব মেখেলা, এখন মেখেলা আৰু এইটো ব্লাউজ পিচ, এখন মেখেলা আৰু এইটো ব্লাউজ পিচটো দেখালোঁ, এতিয়া মই দেখাম মেখেলাখন, এইখন হ'ব মেখেলা, আৰু এই কাপোৰযোৰ আচলতে ৰেডি কৰাই থাকে, বিৰাট এটা ধুনীয়া যোৰা, মই দেখালোঁ এইখন মেখেলা, মেখেলাখন যথেষ্ট আহল বহল হয়, এখন মেখেলা হ'ব, তাৰপিছত লগত থাকিব এখন চাদৰ পিয়ৰ পদ্মিনী কটনত বোৱা বিৰাট এটা ধুনীয়া যোৰা, চাওক এখন মেখেলা হ'ব, এখন হ'ব চাদৰ, আৰু এনেকুৱা যোৰা আপোনালোকে ল'ম বুলি ভাবিছে যদি ল'ব পাৰে, পিয়ৰ পদ্মিনী কটন মাত্ৰ 1600 টকা, এইটো হ'ব ব্লাউজ পিচ,
ब्लाउज पीस तो बिराद धुनिया बिराद सॉफ्ट है कपूर तो पियोर पद्मिनी कॉटन और बुआ है आरो एटू हबो साउसुन ब्लाउज पीस एया साउ कपूर जो नीला रंग और बहुते धुनिया पिंधिले बहुत ভাল লাগিবো সকলোকে আর ब्लाउज पीस तो बिराद धुनिया के डिजाइन करा হৈছে बुआ হৈছে তেনেকে এনেদৰে আপোনালোকে পিন্ধিব পাৰিব কাপোৰ জৰ সা বহুত ধুনিয়া লাগিব যেতিয়া পিন্ধিব আৰু মাত্র আপোনালোকে এই কাপোৰ জৰ 1600 টকা লব পাৰিব গটিকে বেছি পলম নকৰিব হুনকালে আপোনালোকে কাপোৰ জৰ স্ক্ৰিনশ্বট লব বহুত ধুনিয়া হয় বুয়া কাপোৰ আৰু যেতিয়া বুয়া কাপোৰ বিলাক পিন্ধিও ভাল আৰু বহুত দিন যায়ো গটিকে এই জৰ লব বিচাৰিলে মাত্র 1600 টকা আৰু দেখাই আছো আৰু এজৰ नुनी कटन देखा लैसो एजोर नुनी कटन नुनी कटन बहुत खि कलेक्शन आए कि देखा पड़ा ना अपने एजोर नतुन कलेक्शने नुनी कटन कलर बिराद धुनिया नुनी कटन कपूर एने मदा मदा कलारते दिया है आसलते बेसि काढ़ा रंग दिया नने लाइट कलर दिया है एन चादर आसल डिजाइन एनेदरे हम एन चादर और कपूरजोर ग्रीन कलर और ह्वाइट कलर सिल्वर गुणा व्यवहार कर ग्रीन कलर एने बुटा दिया मीना वर्क ग्रीन कलर बिराद धुनिया है स्क्रीनशॉट लब जो अपने लम भाई एक चादर और मात्र आपलिए पियोर नुनी कटन 2300 टकत लब पड़े कल एजो अर्डर दिल हिमद्री है सुनेरा धन्यवाद बढ़िया लगे अपना सिया दास धन्यवाद शिवसगर कोड हमने शिवसगर कोड नब जोरटट कोड हम एराट धुनिया जोरटटर पंकज बरवाय तहतर एड्रेस तो और फोन नम्बर कमेन्ट प्लीज सको नोट कर लब जोरटटर बहुते तहतर पर लैसे और एजोर बिराद धुनिया पियोर नुनी कटन कपूर मात्र 2300 टका स्क्रीनशॉट लै लब कलर बहुत धुनिया है अनकमन कलर एने कलर पिंधे सकुके भल लगे और सको बरण महिला आसलते एने कपूर अर्थात एने सजोर पिंधे मिली जाए और ए सब एक मेखला एक हम मेखला मेखला बहुत आहल बहल आसे एक सैड पटी तार पास एक हम ब्लाउज पीस तो ग्रीन कलर और ह्वाइट कलर सिल्वर गुणा दिया ग्रीन कलर सूता और सिल्वर यू हम ब्लाउज पीस तो कितना बिराद धुनिया है कलर तो और यह ब्लाउज पीस हम कपूर जोर कलर तो सहित ब्लाउज पीस तो बिराद धुनिया के मिली गई से और कपूर जोर मात्र अपने 2300 टकत लब पड़े एतिया मैं देखाम पियोर पाट केजुमान नुनी कटन और आज देखाम तार मजदूर मैं पियोर पाट कपूर देखा लैसो साउ येलो कलर हालधिया रंग पियोर पाटर कपूर एजोर लब देखा लैसो गेर डिजाइनर और बहुते आसलते पियोर पाट कपूर विचारी आसे कारण बेसि विवाह हो गई से अहा माह अर्थात अहा माह नवेम्बर माह बहुत खी आके बहुते विमार इले डिया मऊ सिल्क हाउस कपूर लबले आसे लई आसे और बहुत कम प्राइस अपने कपूरबाक दी आसो गजोर कपूर आपलोर ऊर देखा लैसो एजोर बिराट धुनिया चाकसन येलो कलर हालधिया रंग बिराट धुनिया के मीना करा ब्लू कलर और पिंक कलर मीना करा एटा जोरा पियोर पाटत और मात्र आपनलके ए कपूर जोर 12500 टकाते लब पारिबो बहुत हेवी डिजाइनर जोरा तो जीटो जोरा नेकि विभिन्न ठाइत एनेकुआ जोरा एटा प्राय 15000र ऊपर लब लागिबो हेतु समत किन्तु 12500 टकात आपनलके पियोर पाटर कपूर जोर इयार पुरा आमार पुरा लब पारिबो अनलाइन लब पारिबो नायबा डिया मऊ सिल्क हाउस मंगलदय सिकदार मार्केट आपनलके निजे सुई कपूर जोर लब पारिबो आरो एया सा बिराट धुनिया जोरा एखन चादर एनेदरे हब कलर तो येलो कलर गटिके बिराट धुनिया के एनेदरे मास भागत मीना करा आसे साउ एनेकुआ मास भागत एनेदरे मीना वर्क करा आसे एनेदरे मीना करा आसे एनेदरे बुटा आसे धुनिया एपा एपा बुटा आसे लगते एया डिजाइन लता डिजाइन साउसुन एनेदरे लता डिजाइन आसे अलप एखिनि लता एखिनि मीना वर्क करा तार पासत एया साउ एनेदरे धुनिया के मीना करा आसे लता डिजाइनत ब्लू आरो पिंक कलरत आको एया साउ डिजाइन दिया आसे आरो एकेटा साइड पटी एकेटा साइड पटी छटा साइड पटी थाकिबो बिराट धुनिया जोरा और एनेकुआ जोरा बिलाक आसलते आपनालके जदि लब बिचारिसे स्क्रीनशॉट फोनकाले लब कारण बेसी समय एनेकुआ
কারণ আমার ভিডিওটো যেহেতু আপনাদের সকলে বহুত দূর দূরণির পৰা চাই আছে আৰু সেই কারণে বহুত খুব সোনকালে কাপড়বিলাক বুকিং হয়ে যায়। সেই কারণে যদি লম বলে ভাবিছে বেশি চিন্তা করব না লাগে, আপনাদের সোনকালে স্ক্রিনশট লৈ পঠাই দিব। বিরাট ধুনিয়া পিওর পাট হয় আর ইয়েলো কালার, গুনার কোয়ালিটি বিরাট ভাল পাব, মাত্র 12,500 টাকা। গতি বেশি পলম নপরিব। সব এইজোর সাইডপটি লগা হওয়া নাই, সাইডপটি লগাই লব লাগিব। শেয়ার করিলো দে, ধন্যবাদ জুলি দত্ত। এজোর দেখালো, এখন চাদর দেখালো, যথেষ্ট আহল বহল, বিরাট আহল বহল হয় এখন, এনেদরে মাজত এনেদরে ডিজাইন আছে। এখন চাদর দেখালো, কইনায় যদি বিয়া আহি আছে তেন্তে সেকেন্ড সেট হিসাবে এই ইয়েলো কালারটা লব পারে। আর লগত থাকিব মেখেলা আর ব্লাউজ পিস থাকিব, মাত্র 12,500 টাকা। আর এখন চাও মেখেলা, এখন মেখেলা হব, মেখেলাখনও বিরাট ধুনিয়া হয়, উপরলকে বুটা আছে, এখন মেখেলা হব। আর এ চাও মেখেলাখনতো এনেদরে মিনা করা আছে, চাও এনেদরে বিরাট ধুনিয়া বুটা আছে, ইয়েলো কালার হালধিয়া, অর্থাৎ কাঢ়া হালধিয়া, আর এনেদরে ডিজাইন আছে, বহুত ধুনিয়া জোড়াটো। গতি বিয়া আহি আছে যদি লব পাৰিব, আপনাদের যদি লব বিচাৰিছে আর দোকানত যদি আহি লব বিচাৰিছে লব পাৰে। আর এইটো হব ব্লাউজ পিস, ব্লাউজ পিসত সিম্পল হব, এটা সাইড পটি থাকিব আর কাপড়জোর মাত্র 12,500 টাকা। গহপুরত কোট নহব, আর গুয়াহাটীত বীণা বড়ো বাইদেউ গুয়াহাটীর পর তেখেতৰ লগত কন্টেক্ট করে আমার কালেকশনবিল আপনাদের লব পাৰিব। আর এটা বিশেষকে আপনাদের সকলে পছন্দর কালার এটা দেখাব লৈছো, এই কালারটো আসলে এই কালারটো মিক্স পাটত ইমানেই সেল হয়, যিকেইটা জোড়া থাকে মিক্স পাটত এনেকুয়া কালার খুব সোনকালে সেল হয়ে যায়, সেই কারণে ভাবিল আমি পিওর পাটত আপনাদের সব দেখাম। আর এ বিরাট ধুনিয়া এজোর চাওকসুন, কালার বহুত ধুনিয়া, আর আপনাদের সব এই কাপড়জোর দেখাব ওলাইছো, বিরাট ধুনিয়া চাওক। আর কাপড়জোড়ার দাম হব 16,500 টাকা, 16,500, অর্থাৎ 16,500 টাকাত এই কাপড়জোর আপনাদের লব পারিব। বিরাট একটা ধুনিয়া জোড়া, রব মই আপনাদের দেখাই আছো কাপড়জোর, কালার কিন্তু বহুত ধুনিয়া, মোর কিন্তু বহুত পছন্দ হয়েছে, কিন্তু আপনাদের পছন্দ হব। চাও বিরাট ধুনিয়া হেভি ডিজাইনের, চাওকসুন এখন চাদর কালার স্কাই ব্লু কালার, অর্থাৎ এয়া চাও বিরাট ধুনিয়া লাইট কালার, আর মাত্র 16,500 টাকাত। আর এয়া চাও একটা সাইড পটি, সাইডপটি হব, সাইডপটি বিরাট ধুনিয়া বুটা, চাও এটু বুটা সাইডপটি, এইকেটা সাইডপটি কেটা বহল বহল হয়। আর এয়া চাও এনেদরে ডিজাইন আছে চাদরখনত, এনেদরে মিনা করা আছে ব্লু আর পিঙ্ক কালারত, সাইডপটি আছে, তারপর এনেকা বুটা আছে, চাও এই বুটাটো বহুত ভাল লাগে পাটর কাপড়ত, আর এনেদরে গছ বুটার দরে ডিজাইন আছে, চাও গোটেই গাটোত এনেদরে হেভি ওয়ার্ক করা, এয়া চাও গছ বুটা ডিজাইন আর পিওর পাট, এয়া চাও এখন বহুত হেভি, গোটেই গাতে এনেদরে অল্পও খালি ঠাই থা নাই, এনেদরে বহুত ধুনিয়াকে হেভি বুটা বসা হয়েছে, পাছফালটো দেখাই দিছো মই, বিরাট ধুনিয়াকে মিনা করা আছে, গোটেই কাপড়জোড় হেভি ওয়ার্ক করা, আর আসলটো অল্প এনেদরে ডিজাইন করা হয়েছে, মাত্র 16,500 টাকাত আপনাদের লব পাৰিব পিওর পাট এই কাপড়জোড়। চাও এখন হব চাদর, মই লৈ দেখাই দিছো আপনাদের, কালার বহুত ধুনিয়া, এনেকুয়া জোড়া লব বিচাৰিলে লব পাৰে। আর এখন চাওক চাদর, এয়া বিরাট ধুনিয়া হয়, স্ক্রিনশট লব যদি লম বলে ভাবিছে স্ক্রিনশট লব, মাত্র 16,500 টাকা। সুনেরা ধন্যবাদ শেয়ার করার কারণে, কাপড়জোর ভাল পাব পিন্ধি, কালার বিরাট ধুনিয়া হয়, আনকমন জোড়া, গোটেই গাতে হেভি ওয়ার্ক করা আছে। আর এখন চাদরখন দেখালো আপনাদের, আর এখন হব মেখেলা, এখন চাও মেখেলা, মেখেলাখনো বহুত ধুনিয়া হয়, চাও এখন মেখেলা, মেখেলাখন যথেষ্ট আহল বহল হয়, চাও এখন মেখেলা হব, এখন মেখেলা আর এখন চাদর, এয়া চাও মেখেলাখন এখন। আর ব্লাউজ পিসটো মই দেখাব লৈছো, ব্লাউজ পিসটো বহল আছে, আর এইটো হব ব্লাউজ পিসর ডিজাইন, ব্লাউজ পিসর ডিজাইনত এনেকে এটা সাইড পটি থাকিব, কালার বহুত ধুনিয়া হয়, মাত্র 16,500 টাকাতে আপনাদের ডিয়ামো সিল্ক হাউসত এবার বিরাট ধুনিয়া হেভি জোড়াটো লব পাৰিব। গতি লব বিচাৰিলে স্ক্রিনশটটো লৈ লব, আমার হোৱাটছআপ নাম্বার দিব, আর যদি আপনাদের ক্যাশ অন ডেলিভারি লব বিচাৰিছে বিভিন্ন ঠাইত আমার সেন্টারবিলাক আছে, তারপর আপনাদের লব পাৰিব, বিৰাট ধুনিয়া এটা জোড়া মাত্র 16,500 টাকা।
আৰু এতিয়া মই বেলেগ এটা জোৰা দেখাম আপোনালোকক আৰু এটা জোৰা দেখাব লৈছো অরেঞ্জ কালৰ কমলা ৰঙৰ এটা জোৰা দেখাব লৈছো এজোৰ পিয়ৰ পাট হ'ব 16500 টকা ময়ূৰ ডিজাইন গুণাত ব্লু কালৰ ময়ূৰ ডিজাইন লগা এজোৰ চাওক বিৰাট এটা ধুনীয়া জোৰা এনেদৰে সাইড পটি আছে আৰু কাপোৰযোৰ বহুত ধুনীয়া চাওক এনেদৰে চিনি পাইছেনে পোৱা নাই গম পোৱা নাই চাওকচোন এনেদৰে ময়ূৰ ডিজাইন আছে চাওক গোটেই কাপোৰযোৰ গুণাৰ কাম কৰা এনেকৈ ময়ূৰ জোৰা জোৰা এটা জোৰা নীলা ৰঙৰ মিনা কৰা গুণাৰ কাম কৰা চাওক এয়া গুণাৰ কাম কৰা ময়ূৰ ডিজাইন এটা দুটা ময়ূৰ আছে এনেকৈ মিনা কৰা হৈছে তাৰপিছত এনেকৈ গ্ৰীণ কালাৰ মিনা কৰা হৈছে ময়ূৰ আৰু এনেদৰে ডিজাইন কৰা আছে গোটেই কাপোৰযোৰ অৰেঞ্জ কালাৰ আৰু এইযোৰ আপোনালোকে 16500 টকাত ল'ব পাৰিব পিয়ৰ পাট বিৰাট এটা ধুনীয়া যোৰা বহুত ধুনীয়া লাইট অৰেঞ্জ কালাৰ স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে প্ৰিয়ংকা দেৱী তেজপুৰৰ পৰা অৰ্ডাৰ কৰিলে পাব সকলো ঠাইতে পাব আপোনালোকে কাপোৰবিলাক সকলো ঠাইতে পাব আৰু এনেদৰে তলৰ অংশখিনি গোটেই গাতে এনেকৈ ময়ূৰ ডিজাইন দিয়া আছে আৰু আচলটোত এনেদৰে কিং খাপ ডিজাইনৰ দৰে বুটা আছে আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 16500 টকাত গতিকে পলম নকৰিব সোনকালে বুকিং কৰিব পাৰে আৰু এখন চাদৰখন দেখালোঁ আপোনালোকক এখন চাদৰ তাৰপাছত ইয়াৰ লগত থাকিব ব্লাউজ পিচ ব্লাউজ পিচটো এনেদৰে বুটা থাকিব তাৰপিছত এইখন হ'ব মেখেলা মেখেলাখন দেখাব লৈ আছোঁ আপোনালোকক নগাঁৱত আছেনে ব্ৰাঞ্চ নগাঁৱত নাই নগাঁৱৰ যিসকলে চাই আছে তেখেতসকলে আপোনালোকে পে'মেণ্টটো একাউণ্টত ট্ৰান্সফাৰ কৰি আপোনালোকে ঘৰৰ এড্ৰেছত ল'ব পাৰিব আৰু মেখেলাখন ৰ'ব আপোনালোকক দেখাই আছোঁ মেখেলাখন আৰু প্লিজ সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব খুব কম ভিউৱাৰ্ছ আহি আছে আপোনালোকে চাগে শ্বেয়াৰ কৰাটো বন্ধ কৰি দিছে নেকি সেইকাৰণে বহুত কম ভিউৱাৰ্ছ আহি আছে কিন্তু পাছত ৰেকৰ্ডিং ভিডিঅ'টো বহুতে চাই বাৰু সময়টো মিলাব পৰা নাই কাৰণে বহুতে চলি থকা সময় চাব নোৱাৰে চাগে আৰু এয়া চাওক এইখন মেখেলা বিৰাট ধুনীয়া মেখেলাখন মেখেলাখনো ওপৰলৈকে বুটা আছে ময়ূৰ ডিজাইনে চাওক অৰেঞ্জ কালাৰ বহুত ধুনীয়া কালাৰটো আৰু এয়া আৰু ব্লাউজ পিচ আছিল ব্লাউজ পিচটো আপোনালোকক দেখালোঁ চাইড পটি থাকিব কাপোৰযোৰ যদি ল'ব বিচাৰিছে স্ক্ৰীনশ্বটটো ল'ব বাণী ৰাভা দোকানলৈ আহিব ঠিক আছে আহিব যিসকলে দোকানত আহিব বিচাৰে আহিব পাৰে আৰু আৰু এটা যোৰা দেখাম এতিয়া দেখাওঁ মিক্স পাট এটা যোৰা দেখাই লওঁ তাৰপিছত নুনি কটনো দেখাম এযোৰ এযোৰ মিক্স পাট দেখাওঁ পিয়ৰ পাট দেখালোঁ এতিয়া মই মিক্স পাট দেখাম অৰুণাচলত মণিকা সিংহা হয় অৰুণাচলত পাব এতিয়া মই আপোনালোকক দেখাই আছোঁ মিক্স পাট এইযোৰ কিন্তু পিয়ৰ পাট নহয় পাটৰ লগত পলিষ্টাৰ মিক্স আছে মিক্স পাট এযোৰ চাওক এযোৰ এই কালাৰটোও ধুনীয়া চিকদাৰ মাৰ্কেটত কোনখিনিত বা মই যাম বুলি ভাবিছিলোঁ ভূপেন ডেকা হয় চিকদাৰ মাৰ্কেটৰ ভিতৰতে আচলতে আপোনাৰ ডিয়ামো চিল্ক হাউচ বুলি ক'লে আপোনালোকে পাব আৰু এয়া চাওক বিৰাট ধুনীয়া যদি চিনি নাপায় তেন্তে আমাক কল কৰিব এইকেইটা চাইড পটি আছে চাইড পটিকেইটা এনেদৰে মগৰ বুটা আছে আৰু গোৱালত বুটা আছে বেলেগ এটা বুটাও আছে ৰঙা আৰু নীলা মিনা কৰা এইটো চাদৰ আৰু এয়া চাদৰখনত এনেদৰে বুটা বচা আছে চাওক এনেদৰে ডিজাইন আছে ৰঙা নীলা বুটা থকা আৰু এই কাপোৰযোৰ মাত্ৰ 2300 টকা মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব ভাল লাগিব যেতিয়া পিন্ধিব এনেকুৱা মিক্স পাট যোৰা অৰ্থাৎ পাটৰ লগত পলিষ্টাৰ মিক্স থাকে কিন্তু দেখাত পূৰা পিয়ৰ পাটৰ দৰে হয় আৰু কম প্ৰাইজত আপোনালোকে বিৰাট ধুনীয়া কাপোৰযোৰ ঘৰত বহিয়ে ল'ব পাৰিব যিসকলে বাহিৰত গৈ বজাৰ কৰিবলৈ টান পায় কাপোৰ ল'বলৈ টান পায় তেখেতসকলে ঘৰত বহিয়ে ধুনীয়াকৈ অৰ্থাৎ শ্বিপিং চাৰ্জ নিদিয়াকৈ ঘৰৰ এড্ৰেছত কাপোৰযোৰ ল'ব পাৰিব আৰু এইখন চাওক মেখেলা আৰু এইখন মেখেলা হ'ব মেখেলাখনতো ওপৰলৈকে বুটা আছে এইখন মেখেলা হ'ব মেখেলাখন যথেষ্ট আহল বহল আৰু এটা হ'ব ব্লাউজ পিচ থাকিব ব্লাউজ পিচটোত এনেদৰে এটা চাইড পটি থাকিব আৰু কালাৰটো হালধীয়া ৰঙত সেউজীয়া বুটা দিয়া হৈছে গতিকে দুটা কালাৰ দৰে ফুটি উঠিছে কাপোৰযোৰত মাত্ৰ 2300 টকা স্ক্ৰীনশ্বট লৈ ল'ব যদি ল'ম বুলি ভাবিছে আপোনালোকে আৰু এযোৰ দেখাব লৈছোঁ আপোনালোকক 2300 টকাৰ মিক্স পাট ব্লাউজ পিচ হেভি
ब्लाउज तो हेवी अर्थात ब्लाउज तो गुटे गाते एनेदरे बुटा आसे रंगा रंग रंगा रंग तो असलते बहु बहुत महिला प्रिय है रंगा रंग तो असलते आमार सकलोरे सकुट लागि जाय देखिले 10,000 ভিতৰত পিয়ৰ পাট হ'ব 10,000 ভিতৰত হ'ব পিয়ৰ পাট আপোনালোকে যদি লম বুলি ভাবিছে লব পাৰিব 7,000 ৰ পৰা ষ্টাৰ্ট আছে পিয়ৰ পাট আপুনি পিন্ধা কাপোৰ জোৰ অ মই পিন্ধা জোৰ পিয়ৰ পদ্মিনী কটন কাপোৰ আমাৰ টেনিকুৱা কাপোৰ বৈ থকা হয় 1600 টকা পিয়ৰ পদ্মিনী কটনত বোৱা পিন্ধিবলৈ আৰাম হয় মই যিজোৰ পিন্ধিছো সেজোৰ আৰু এয়া চাওক এটো ব্লাউজ পিস আৰু এইযোৰ আপোনালোকে মাত্ৰ 2300 টকাত লব পাৰিব তিনিটা এনেকে তিনি লাইন বুটা আছে পিয়ৰ পাটৰ ডিজাইনতে গুটে গাতে ব্লাড ৰেড কালৰ গুণাৰ কাম কৰা আছে বিৰাট এটা ধুনিয়া চাও এনেদৰে ব্লাউজটো সিলাব পাৰিব কাপোৰ জৰত ৰেড কালৰ আৰু এখন হ'ব মেখেলা মেখেলাখনো বিৰাট ধুনিয়া বুটা আছে ওপৰলৈকে মাত্ৰ 2300 টকাত আপোনালোকে লব পাৰিব চাও এখন হ'ব মেখেলা মেখেলাখনো বিৰাট ধুনিয়া হয় ওপৰলৈকে বুটা আছে ব্লাউজটো হেভি ৱৰ্ক কৰা আৰু বুটাও বিৰাট ধুনিয়া এই বুটাটো আসলে বহুত ধুনিয়া লাগে এই বুটাটো আছে সৰু সৰু বুটা আৰু মিডিয়াম বুটা ইলাভুয়া আপুনি হোৱাটছএপত কন্টেক্ট কৰিব হোৱাটছএপ রিপ্লাই কৰা হয় দিনত বহুত ব্যস্ত হৈ থকাৰ বাবে সকলোৱে রিপ্লাইটো কৰোতে অলপ পলম হয় আৰু ৰাতি বাৰু আমি মেছেজৰ রিপ্লাই বিলাক সকলোৱে দিবলৈ চেষ্টা কৰোঁ আৰু এইখিনি সুবিধা অসুবিধা হৈ আছে সকলোৱে মেছেজৰ রিপ্লাই নাপাও বুলি খুব সোনকালে সেইখিনি সম্ভৱ হ'ব কাৰণ আমাৰ শ্ব'ৰুম এটা খোলা হৈছিল অনলাইনটো যেতিয়া আমি কৰি আছিলোঁ তেতিয়া সকলোৰে মেছেজবিলাক ৰিপ্লাই সমান মানে সময়মতে দিছিলোঁ কিন্তু যেতিয়া আমাৰ শ্ব'ৰুমটো খোলা হৈছিল তেতিয়া এটা শ্ব'ৰুম খোলোতে আমাৰ খেলি মেলি হৈ গৈছিল মেছেজৰ ৰিপ্লাই দিওঁতে অলপ পলম হৈ যায় আৰু তাৰপাছত আৰু এটা শ্ব'ৰুম খোলা হ'ল দুটা শ্ব'ৰুম খোলা হ'ল সেইকাৰণে আচলতে সকলোবিলাক ষ্টাফৰ মানুহ ব্যস্ত হৈ থাকিব লগা হয় সেইকাৰণে ৰিপ্লাই দিয়া হোৱা নাই কিন্তু অহা মাহৰ পৰা আপোনালোকে সকলোৱে মেছেজৰ ৰিপ্লাই পাব আমি তাৰ বাবে এক্সট্ৰাকৈ আমি ৰাখিছোঁ এয়া চাওক এয়া বিৰাট ধুনীয়া হয় একেটা চাইড প্ৰতি পেৰট গ্ৰীণ কালাৰ মিনা কৰা এইখন চাদৰ বহুত ধুনীয়া ৰঙৰ এইযোৰ কাপোৰ মিক্স পাট কাপোৰ ৰেড কালাৰ এনেকুৱা মিক্স পাট কাপোৰ পিন্ধিব পাৰে আপোনালোকে বিৰাট ধুনীয়া বিয়া বাৰু তেনেকুৱা কাপোৰবিলাক পিন্ধিলে বহুত ধুনীয়া লাগিব সকলোকে আৰু মাত্ৰ 2300 টকা পম্পী হাজৰিকা কলকাতাত হয় কলিকতাত পাব বিজনীটো পাব সকলো ঠাইতে লক্ষিব মানে পাব আপোনালোকে আৰু এইযোৰ স্ক্ৰীনশ্বট ল'ব ৰেড কালাৰ বিৰাট ধুনীয়া হয় মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব মিক্স পাট কাপোৰযোৰ বুটাও বহুত ধুনীয়া মোবাইল বেংকিং নাই ন সীমাৰাণী আপুনি ডিপজিট কৰিব পাৰিব পেমেণ্ট ট্ৰান্সফাৰ কৰিব পাৰিব যদি মোবাইল বেংকিং নাই আৰু এইযোৰ চাওক এযোৰ কণ্ট্ৰাষ্ট যোৰা আৰু এই কণ্ট্ৰাষ্ট যোৰাটো বিৰাট ধুনীয়া হয় চাওকচোন কণ্ট্ৰাষ্ট যোৰা মাত্ৰ 2500 টকা স্ক্ৰীনশ্বট ল'ব অৰেঞ্জ আৰু ব্লু অৰেঞ্জ কালাৰ চাদৰখন অৰেঞ্জ কালাৰ চাওকচোন বিৰাট ধুনীয়া চাওক অৰেঞ্জ কালাৰ এখন চাদৰ এখন হ'ব চাদৰ আৰু এতিয়া দেখাম আপোনালোকক ব্লু কালাৰ মেখেলা এখন ব্লু কালাৰ মেখেলা হ'ব আৰু এইটো যোৰা মাত্ৰ 2500 টকাত ল'ব পাৰিব পিয়ৰ পাটত কিন্তু এনেকুৱা যোৰা 6500 হ'ব সেইটো সময়ত মিক্স পাট আপোনালোকে এয়া চাওক বিৰাট এটা ধুনীয়া যোৰা আৰু এই যোৰাটো মাত্ৰ আপোনালোকে খুব কম প্ৰাইজতে ল'ব পাৰিব চাওক এনেদৰে ডিজাইন আহিব এনেদৰে বিৰাট ধুনীয়া হ'ব যদি ল'ম বুলি ভাবিছে এনেকুৱা যোৰাটো ল'ব পাৰে মাত্ৰ 2500 টকা এয়া চাওক চাদৰখন এনেদৰে হ'ব অৰেঞ্জ কালাৰ ব্লু কালাৰ আৰু গল্ডেন কালাৰ বুটা থকা আৰু মেখেলাখন হ'ব ব্লু মেখেলাখন হ'ব ব্লু ব্লু কালাৰৰ গুণাৰ কাম কৰা আৰু এটা কথা কৈ দিওঁ আপোনালোকক এয়া চাওক গুণাৰ কালাৰ কিন্তু বিভিন্ন ধৰণৰ থাকে এটা সোণালী ৰঙৰ থাকে এটা অলপ ৰঙচুৱা থাকে গতিকে এইবিলাক কোনো ডিফেক্ট নহয় গুণাৰ প্ৰতিটো গুণাৰ কালাৰে অলপ বেলেগ বেলেগ থাকে অলপ ইফাল সিফাল হয় কিন্তু বিৰাট ধুনীয়া এটা যোৰা চাওক এখন ব্লু কালাৰ মেখেলা তাৰপিছত ব্লু কালাৰ ব্লাউজ পিচ আৰু চাদৰখন অৰেঞ্জ আৰু এই কাপোৰযোৰ মাত্ৰ আপোনালোকে 2500 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব বিৰাট এটা ধুনীয়া যোৰা মিনতি বড়ো জাগি ৰোডৰ পৰা চাই আছে ন নলবাৰীত কেচ অন ডেলিভাৰী হোৱা নাই নলবাৰীত খুব সোনকালে আমাৰ কেচ অন ডেলিভাৰী ব্যৱস্থাটো কৰা হ'ব এযোৰ দেখালো তাৰপিছত এতিয়া মই দেখাম আপোনালোকক আচল কণ্ট্ৰাষ্ট এযোৰ দেখাওঁ আচল কণ্ট্ৰাষ্ট মিক্স পাট
আচল তো গ্রিন কালার, আসলতে আসল তো কালার তো বেলে এয়া সব আসল কন্ট্রাস্ট এজোর মিক্স পাট মাত্র 2300 টাকা, বিরাট ধুনিয়া জোড়া, মই আপনাদের দেখাব লৈছো। এখন সাও সাদর, এখন সাদর কালার তো এনেকুয়া হব, সরু সরু বুটা থাকিব। এখন সাদর এজোর রব, এজোর 2300 নহয়, সরি, এজোরার দাম তো হব 2500 টাকা, 2500, 2500 টাকা। বিরাট ধুনিয়া আসল কন্ট্রাস্ট, সরু সরু বুটা আছে, যিসকলে সরু সরু বুটার কাপড় পিন্ধিব বিচারে মিক্স পাটত এজোর লব পারে। কালার বিরাট ধুনিয়া, বহুত লাইট কালার, সাইড পটি লগালে আরো ভাল লাগিব। এনেদরে মগর বুটা আছে, ব্লু কালার, গোল্ডেন কালার, এনেদরে পিঙ্ক কালার মগর বুটা, আর আসল তো হব সাও, আসলের কালার তো বেলেগ, এয়া আসল তো কালার আর সাইড পটি তো এনেকুয়া গ্রিন কালার হব, বিরাট ধুনিয়া হয় ডিজাইন তো। এয়া সাও এখন চাদর, আর আপনাদের এজোর মাত্র 2500 টাকাত লব পারিব, বিরাট একটা ধুনিয়া জোড়া। আর এইখন হব মেখেলা, মেখেলারও আসলের কালার তো বেলেগ, মেখেলার তলর পাত্তাটোর ডিজাইন কালার বেলেগ। সাও এখন হব মেখেলা, এটা ডাঙর বুটা আছে, বাকি সরু সরু বুটা আছে। তারপর ব্লাউজ পিস তো হব গ্রিন কালার, এটো হব ব্লাউজ পিস, ব্লাউজ পিস তো এনেদরা হব, ব্লাউজ পিসর কালার তো বেলেগ হব। আর এয়া ব্লাউজ পিস, আর এই কাপড়জোর আপনাদের মাত্র 2500 টাকাত লব পারিব, স্ক্রিনশট লব। এখন মেখেলা আর এখন চাদর, তেজপুরত ক্যাশ অন ডেলিভারি নহব। এয়া স্ক্রিনশট লৈ লব। আর এতিয়া মই দেখাম আপনাদের আর একটা জোড়া দেখাম, অরেঞ্জ কালার আর একটা জোড়া দেখা, এতিয়া নুনি কটন দেখাম, আর বেলেগ কি কি মেটেরিয়াল আছে ওসর দেখাম। আর এয়া জোড়া সাও, এটু একটা জোড়া অরেঞ্জ কালার, দুটা কালার, অর্থাৎ ডুয়েল কালার, অরেঞ্জ আর ইয়েলো বোয়া, হালধিয়া রঙত কমলা রং বোয়া হয়েছে, দুটা কালার ফুটি উঠিছে। বুটা তো কিন্তু বিরাট ধুনিয়া, সাও এনেদরে বুটা মিনা করা, বিরাট ধুনিয়া ডুয়েল কালার, অর্থাৎ দুটা কালার। এ সাও আর সাইড পটি আছে, বিরাট ধুনিয়া সাইড পটি আছে। এখন চাদর স্ক্রিনশট লব, যুগলতা শইকীয়া অর্ডার করিব পারে। ধন্যবাদ ঋতিশা কাশ্যপ, হিমাদ্রি পিন্ধা জোড়ার দরে হব নাকি? মই পিন্ধা জোড়ার দরে বিভিন্ন কালার হব, সেম কালার আছে নাই চেক করিব লাগিব। আর এজোর কিন্তু বিরাট ধুনিয়া হয়, আর 2500 টাকা, বিরাট ধুনিয়া, বহুত ঘন ঘনকে বুটা দিয়া আছে, অরেঞ্জ কালার মিক্স পাল, 2500 টাকা, সাইড পটি আছে, ব্লাউজ পিস আছে, অরেঞ্জত মানে গুণাটো বেশি দিয়া হয়েছে, ইয়াতে মিনাটো খুব কমকে দিয়া হয়েছে, বিরাট ধুনিয়া হয়, প্রায় পিওর পাটর দরে হয় দেখা, আর দামটাও খুব কম দাম, মাত্র 2500 টাকা। গতি স্ক্রিনশট লৈ লব যদি লম বলে ভাবিছে। এখন চাদরখন দেখালো আপনাদের, এতিয়া দেখাম মেখেলাখন। এখন হব মেখেলা, এখন মেখেলা হব, মেখেলাটোর উপর তল ভাগটোত অলপ বুটা আছে, এখন মেখেলা। তারপর ব্লাউজ পিস আছে, ব্লাউজ পিস তো সিম্পল হব, এটা সাইড পটি থাকিব। আর এতিয়া মই দেখাম এজোর পিওর পাট দেখাম, তারপর বোয়া কাপড় কি কি আছে মই কেজোরমান দেখাম আপনাদের। আর একটা আনকমন জোড়া দেখাব লৈছো, 11500 টাকা পিওর পাট। আসলতে এই কাপড়জোর বহুত ধুনিয়া হয় ডিজাইন নতুন, আর খুব কম ঠাইত আপনাদের এনেকুয়া ডিজাইনের জোড়াবিলাক পাব, 11500 টাকাত আপনাদের লব পারিব। সাও কালার তো বহুত ধুনিয়া হয়, গম পাইছে আপনাদের, বহুত লাইট কালার, ক্রিম আর হালধিয়ার দরে দেখা পোৱা যায়। আর কাপড়জোর মাত্র 11500 টাকা পিওর পাট, ডিজাইনটো আপনাদের দেখাও, সিলভার গুণা দিয়া হয়েছে কাপড়জোর। এয়া সাও, এয়া সাও কালার তো বহুত ধুনিয়া, সিলভার গুণা দিয়া হয়েছে। একটা সাইড পটি, সাইড পটি কেটা পিঙ্ক কালার মিনা করা হয়েছে, এবার সিলভার কালার গুণা, অর্থাৎ বগা রঙের গুণা দিয়া হয়েছে। আর এয়া সব পিঙ্ক কালার আর ব্লু কালার বুটা বসা হয়েছে, 11500 টাকা পিওর পাট, বহুত ধুনিয়া জোড়া হয়। এয়া সব এখন চাদর, বহুত ধুনিয়া জোড়া পিওর পাট, এখন চাদর হব, আসল তো এনেকুয়া, বহুত লাইট কালার হয় কালার তো, বহুতেই ধুনিয়া। এজোর মাত্র আপনাদের 11500 টাকাত লব পারিব। এনেদরে সিলভার কালার গুণা করা আছে, সরু সরু মিনা করা হয়েছে, কালার তো কিন্তু আনকমন হয়, লব পারে যদি লম বলে ভাবিছে।
কারণ এনেকুৱা জোড়া বিলাক আমাৰ বহুত মানে অর্ডার বিলাক থাকে এনেকুৱা জোড়া। আৰু এখন হব মেখেলা, এসা এখন মেখেলা, এয়া এনেদৰে মেখেলাখনত সিলভাৰ গুণায় ব্যৱহাৰ কৰা হৈছে আৰু এনেদৰে মিনা কৰা হৈছে এখন মেখেলা। তাৰপিছত এখন চাদৰ, গতিকে এইটো জোড়া লম বুলি ভাবিছে যদি আপোনালোকে লব পাৰে বিৰাট এটা ধুনীয়া 11,500 টকা এখন মেখেলা। তাৰপিছত ইয়াৰ লগত আছে ব্লাউজ পিস, এইটো হ'ব ব্লাউজ পিস, ব্লাউজ পিসত দুটা পাৰি থাকিব, মৰাণত কেছ অন ডেলিভাৰী নহ'ব, শিৱসাগৰতো কেছ অন ডেলিভাৰী নহ'ব, চাইদা পিকচাৰ ভাল অহা নাই, হয় পিকচাৰ ভাল অহা নাই মানে নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে চাগে। এতিয়া মই আৰু এইটো নুনি কটন দেখাওঁ, মিক্স পাট আৰু পিয়ৰ পাট দেখুওৱা হৈ গ'ল, এতিয়া দেখাম মই নুনি কটন। নুনি কটন আচলতে এইকেইদিন বহুতে বিচাৰি আছে, ফটো দিব পৰা নাই, এয়া এটা নতুন ডিজাইনৰ নুনি কটন আৰু মাত্ৰ কাপোৰযোৰ আপোনালোকে 2300 টকাত ল'ব পাৰিব। চাওকচোন বিৰাট এটা ধুনীয়া হোৱাইট কালাৰ সূতা আৰু পিংক কালাৰ সূতা ব্যৱহাৰ কৰিছে পিয়ৰ নুনি কটন। এয়া চাওক কালাৰ বিৰাট ধুনীয়া আৰু এনেদৰে দুখন পাত আৰু এপাহ ফুল থকা ডিজাইন। ৰিহা আছে আছেনে? হয় আছে, ব্লেকত আজি দেখাব নোৱাৰিম, ওচৰত ব্লেক কালাৰ কাপোৰ নাৰাখিলোঁ। এই কাপোৰযোৰ ল'ব পাৰে পিয়ৰ নুনি কটন আৰু দামটো মাত্ৰ 2300 টকা। এখন চাদৰ চাওক এনেকুৱা কালাৰ হ'ব, এখন হ'ব চাদৰ, তাৰপাছত এখন হ'ব মেখেলা, পিয়ৰ নুনি কটন কাপোৰযোৰৰ এখন হ'ব মেখেলা আৰু এইকেইটা ছাইড পটি, আৰু ব্লাউজ পিছত এনেকৈ এটা দুপাহ দুখন পাত আৰু এটা ফুল এপাহ ফুল এনেদৰে থাকিব, এইটো ছাইড পটি থাকিব। আৰু এখন হ'ব মেখেলা, মেখেলাখন এনেকুৱা বুটা হ'ব আৰু কাপোৰযোৰ মাত্ৰ আপোনালোকে 2300 টকাত ল'ব পাৰিব, স্ক্ৰীনশ্বট ল'ব। গোৱালপাৰাত কেছ অন ডেলিভাৰী হ'ব, গোৱালপাৰা মেইন টাউনতো কেছ অন ডেলিভাৰী হ'ব আৰু দুধনৈতো হ'ব। আৰু গতিকে আপোনালোকে যোগাযোগ কৰিব আমাৰ লগত, হোৱাটছআপত নাম্বাৰ দিয়া হ'ব। এয়া চাওক এইযোৰ দেখালোঁ আপোনালোকক মাত্ৰ 2300 টকা, বিৰাট ধুনীয়া কালাৰ, সোনকালে ল'ব পাৰিব, পিয়ৰ নুনি কটন, কটন কটন নুনি বা নুনি কটন বুলি কয়। আৰু এটা কালাৰ দেখাব লৈছোঁ, এই কালাৰটো ল'ব পাৰে মেহেন্দি কালাৰ, আচলতে বিৰাট ধুনীয়া কালাৰটো আৰু ৰঙা ৰঙা আৰু গুণাৰ বুটা আছে, গোল গোল বুটা দিয়া হৈছে, বিৰাট ধুনীয়াকে বুটাটো কাপোৰযোৰত মিলি গৈছে। চাওকচোন এইখন চাদৰ, মিনতি আৰু মই ল'ব, হয় ৰিপ্লাইবিলাক দি থকা হয় কিন্তু অলপ কমকৈ মানে যিমান পাৰোঁ দিয়ে থাকোঁ, তথাপি থাকিয়ে যায়, ডেইলি আপোনাৰ 6,000-7,000 তেনেকৈ মেছেজে আহে, গতিকে ইমানখিনি মেছেজ চোৱাটো সকলোৰে পক্ষে অসম্ভৱ, যিমান পাৰোঁ আমি ৰিপ্লাইবিলাক দিওঁ, সেয়েহে বহুতৰ ৰিপ্লাই 3-4 দিনৰ পাছতহে আমি দিব পাৰোঁ, কাৰণ ৰিপ্লাইবিলাক এফালৰ পৰা দি থাকিলেও থাকিয়ে যায়, কাৰণ আপোনালোকে বিৰাট আমাক ভাল পায় মৰম কৰে, আচলতে সকলোৱে আমাৰ কাপোৰবিলাক ল'ব বিচাৰে, সেইকাৰণে বহুত মেছেজো কৰে, কিন্তু আমি সেই সকলোবিলাক মেছেজ সময়মতে চাব নোৱাৰোঁ, তাৰ বাবে আপোনালোকৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ। আৰু এয়া চাওক বিৰাট এটা ধুনীয়া যোৰা, বিৰাট ধুনীয়া মেহে কালাৰটো, বহুত ধুনীয়া মিনা কৰা আছে, ৰঙা আৰু গুণাৰ বুটা আছে, চাওক এইটো, এই কালাৰটো মাত্ৰ 2300 টকা, পিয়ৰ নুনি কটন। আৰু এইখন হ'ব মেখেলা, এইখন মেখেলা গুণাৰ বুটা আছে, গুণাৰ মাজত ৰঙা সূতা দি বুটা বচা হৈছে। আৰু এয়া চাওক এখন মেখেলা, যথেষ্ট আহল বহল হয় মেখেলাখন, মেখেলাখন যথেষ্ট আহল বহল, লগতে এয়া চাওক এয়া এই তলৰ যেনেকৈ এনেকৈ ডিজাইন কৰা হৈছে ৰঙা আৰু গুণা, তেনেকৈ ছাইড পটিকেইটা বনোৱা হৈছে, ছাইড পটিকেইটা তেনেদৰে বুটা বচা হৈছে, আৰু ব্লাউজ পিচটো তেনেদৰে আছে, ব্লাউজ পিচটো এয়া চাওক ৰঙা আৰু গুণাৰ বুটা দিয়া হৈছে। এয়া চাওক ব্লাউজ পিচ, এইটো ব্লাউজ পিচ হ'ব, হেভি ডিজাইন, আৰু এনেদৰে চাদৰখন হ'ব, গতিকে বহুত ধুনীয়া লাগিব যেতিয়া এনেকুৱা যোৰাটো পিন্ধিব আপোনালোকে, কালাৰবিলাক তেনেকুৱাই হয় আচলতে, বহুত সকলোৱে পিন্ধা কালাৰ নহয়, আচলতে খুব কম মানুহে এনেকুৱা কালাৰবিলাক পিন্ধে, কম মহিলাই, গতিকে ল'ব পাৰে মাত্ৰ 2300 টকাত। তাৰপাছত আৰু এটা, এই কালাৰটো আচলতে বহুতে ভাল পায়, সেইকাৰণে মই আৰু এযোৰ দেখাব লৈছোঁ, ডাইট নুনিত, ডাইট নুনিত দেখাব লৈছোঁ, ছেইম কালাৰ মেহেন্দি কালাৰে হয়, এইখন হ'ব মেখেলা, মেখেলাখনৰ সৰু সৰু বুটা দিয়া আছে আৰু তলৰ পাত্তাটো ৰেড কালাৰ বুটা দিয়া হৈছে, মিনাটো কিন্তু গোল্ডেন গুণা ব্যৱহাৰ কৰিছে, এইখন হ'ল মেখেলা। তাৰপাছত মেখেলাখন দেখালোঁ আপোনালোকক, এইখন হ'ব মেখেলা, বিৰাট ধুনীয়া, লগত আছে ব্লাউজ পিচ, ব্লাউজ পিচটো কিন্তু গোটেই গাতে গুণাৰ কাম কৰা, হেভি ৱৰ্ক কৰা,
চাওক আৰু এটো ব্লাউজ পিসটো গুণা দিয়া হৈছে গটিকে এনেকে থাকিব পাঁচফালটো আৰু এটো হ'ব ব্লাউজ পিস ব্লাউজ পিসটো এনেদৰে গুণাৰ কাম কৰা আছে চাওক এটো হ'ব ব্লাউজ পিস আৰু এয়া ব্লাউজ পিস হ'ব এনেদৰে তাৰ পাছত সাদৰখন মই দেখাম আপোনালোকক ব্লাউজ পিস আৰু মেখেলা দেখালো ব্লাউজ পিসটো ৰেড কালৰ হ'ব আৰু এখন হ'ব সাদৰ আৰু সাদৰখন বহুত ধুনিয়া গেৰ ডাইট নুনি আৰু এখন হ'ব সাদৰ চাওকচোন এখন চাদৰ দেখিছে আপোনালোকে ব্লাউজটো এনেদৰে থাকিব এখন চাদৰ হ'ব বহুত ধুনীয়া লাগিব এনেকুৱা যোৰাটো পিন্ধিলে চাওকচোন এনেদৰে ব্লাউজটো চিলাব পাৰিব আপোনালোকে আৰু এখন হ'ব চাদৰ চাদৰ আচলত ৰেড কালাৰ পাৰিত আছে আৰু মাজভাগতো ৰঙা থাকিব আৰু দামটো মাত্ৰ 2500 টকা ডাইট নুনি এনেদৰে ব্লাউজ পিচ থাকিব আৰু এনেদৰে থাকিব চাদৰৰ মাজভাগটো ডিজাইন গতিকে এনেকুৱা যোৰাটো ল'ম বুলি ভাবিছে যদি স্ক্ৰীনশ্বট ল'ব মাত্ৰ 2500 টকা ডাইট নুনি গোল্ডেন আৰু ৰেড বুটা আছে মেহেন্দি কালাৰ এখন দেখালো আপোনালোকক ব্লাউজ পিচ হেভি ৱৰ্ক কৰা আৰু চাওক চাদৰখন কিন্তু বহুত ধুনীয়া এয়া চাওক এনেদৰে চাদৰ থাকিব বিৰাট ধুনীয়া বহুত মানে ৱেট নাই একেবাৰে পাতল হয় কাপোৰযোৰ পিন্ধিবলৈ ধুনীয়া হ'ব চাদৰখন এইখন হ'ব হাজোত কেছ অন ডেলিভাৰী নহ'ব এনেকুৱা ল'ব পাৰে লখিমপুৰত হ'ব লখিমপুৰৰ দুদীমণি বাইদেউৰ লগত কণ্টেক্ট কৰিব আৰু এয়া এটা যোৰা দেখাম এ চি কটন 1800 টকা এ চি কটন এধৰণ মাছৰাইচৰ লগত নুনি পোৱা গতিকে 1800 টকাত বিৰাট ধুনীয়া সৰু সৰু বুটাৰ এই কাপোৰযোৰ ল'ব পাৰে চাওকচোন বিৰাট ধুনীয়া যোৰা কালাৰ বহুত ধুনীয়া পিংক কালাৰ ৰাণী পিংক কালাৰ এই এখন চাদৰ আৰু কাপোৰযোৰ মাত্ৰ 1800 টকাত আপোনালোকে ঘৰত বহিয়ে ল'ব পাৰিব কালাৰ বহুত ধুনীয়া সৰু সৰু বুটা আছে পেৰট গ্ৰীণ আৰু গল্ডেনত নাহৰকটীয়াৰ নাম্বাৰো আমাৰ দিয়া হৈছে নাহৰকটীয়াৰ নাম্বাৰো আপোনালোকে লৈ ল'ব পাৰিব যিসকলে ল'ব বিচাৰে আৰু এয়া চাওক বিৰাট এটা ধুনীয়া যোৰা এনেদৰে পেৰট গ্ৰীণ আৰু গল্ডেন কালাৰ বুটা আছে 1800 টকা এ চি কটন পিন্ধি আৰাম পাব আৰু এইযোৰ দেখালোঁ আপোনালোকক এ চি কটন কাপোৰযোৰ আৰু এ চি কটন কাপোৰ আচলতে ধুলেও কালাৰ নাযায় পিন্ধিও ভাল পাব আৰু দামো কম গতিকে 1800 টকাত বহুত ধুনীয়া কাপোৰযোৰ আপোনালোকে ঘৰত বহিয়ে ল'ব পাৰিব এখন মেখেলা তাৰপিছত ইয়াত থাকিব ছাইড পটি আছে ছটা ছাইড পটি আছে আৰু ব্লাউজ পিচৰ ছাইড পটি এটা আছে টিয়কত হ'বনে হ'ব বেলেগ কালাৰ আছে পূৰৱী ভূঞা হাই যোৰহাটত কেছ অন ডেলিভাৰী হ'ব গুৱাহাটীত ক'ত হ'ব বঙাইগাঁৱত হ'বনে হ'ব বঙাইগাঁৱতো হ'ব সকলো ঠাইতে হ'ব সকলো ঠাইতে আপোনালোকে ল'ব পাৰিব আৰু এইটো কালাৰ এই কালাৰটো আপোনালোকে যিসকলে সদায় লাইভ চাই গম পাইছে চাগে এই কালাৰটো এযোৰ কাপোৰ পিন্ধোতে সকলোৱে বিচাৰিছিল এই কালাৰটোত এ চি কটন বহুত ধুনীয়া কালাৰ স্কাই ব্লু কালাৰ পিংক আৰু গল্ডেন বুটা দিয়া মাছৰাইচ আৰু নুনি বোৱা বিৰাট ধুনীয়া কোৱালিটি কিন্তু আপোনালোকে ভাল পাব এ চি কটন আপোনালোকে বিভিন্ন দামত পাব প্ৰায় 800 টকাৰ পৰা এ চি কটন কাপোৰ পাব কিন্তু কোৱালিটিৰ লগত কথা আছে দাম গতিকে 1800 টকাত আপোনালোকে বহুত ভাল কোৱালিটিৰ এ চি কটনযোৰ পাব আৰু বেষ্ট কোৱালিটি আৰু আপোনালোকে ডিয়ামো চিল্ক হাউচতে পাব কাৰণ এ চি কটন কাপোৰ বহুতে ষ্টেপুল কটন নুনি মিক্স কৰি বয় বহুতে পলিষ্টাৰ মিক্স কৰি বয় গতিকে আপোনালোকে নুনিৰ লগত পিয়ৰ নুনিৰ লগত মাছৰাইচ বয় এ চি কটন আপোনালোকে আমাৰ পৰা ল'ব পাৰিব আৰু দামো খুব কম প্ৰাইচ 1800 টকা পিন্ধি কিন্তু বিৰাট ভাল পাব কোৱালিটি বিৰাট ভাল পাব পিয়ৰ নুনি কটনৰ দৰে হয় দেখাত চাওকচোন এযোৰ এনেদৰে বুটা থাকিব ধুনীয়া ধুনীয়া বুটা মিনা কৰা হৈছে ৰেড কালাৰ আৰু কাপোৰযোৰৰ মূল্যটো মাত্ৰ 1800 টকাত আপোনালোকে ল'ব পাৰিব কালাৰ বহুত ধুনীয়া আচলতে এই কালাৰটো বহুত সকলোকে ভাল লাগে পাতল ৰং এ চি কটন 1800ত আপুনি পিন্ধা কালাৰ দৰে আছেনে হয় আছে এ চি কটন পাৰ্পল কালাৰ থাকিব লাগে মই কাইলৈ চাব পাৰিম এয়া চাওক এইযোৰ ল'ব পাৰে বহুত ধুনীয়া এই কালাৰটো এয়া চাদৰখন এইখন চাদৰখনো ধুনীয়া তেনেকৈ মেখেলাখনো এনেদৰে বুটা বচা হৈছে দুটা বুটা এনেকৈ দুই লাইন বুটা দিয়া হৈছে তলৰ পাত্তাটো এনেদৰে মিনা কৰা হৈছে এইখন মেখেলা আৰু ব্লাউজ পিচটো এটা ছাইড পটি আছে আৰু দাম মাত্ৰ 1800 টকা বোৱা কাপোৰ দেখাব পূজা দাস এইবিলাক সকলোবিলাক বোৱা কাপোৰে দেখাই আছোঁ মই
আৰু এই কালারটো লব পাৰে অলপ বয়সস্থ মহিলা সকলে এনেকুৱা কালার ভাল পায়। সৰু সৰু গুণাৰ বুটা আছে, সিম্পল ডিজাইন, গছ বুটা ডিজাইন, কিন্তু বিৰাট এটা ধুনীয়া জোৰা। সব সৰু সৰু গছ বুটা ডিজাইন আছে আৰু কালার কিন্তু বহুত লাইট কালার, বহুত ধুনীয়া কালারটো। এয়া সব বগা রঙৰ নুনি, তাতে গুলপীয়া রঙৰ মাস্টাৰাইজ বোৱা হৈছে। গতিকে এটা বিৰাট ধুনীয়া লুক চাইছে কাপোৰ জোৰা। সব আৰু পিন্ধিও আৰাম পাব আৰু দেখিবলৈও ভাল লাগিব, কালারটোৱে তেনেকুৱা। আৰু এজোৰ সব মাত্র 1600 টকা। এয়া সব এখন চাদৰ, এজোৰ মাত্র আপোনালোকে 1600 টকাত লব পাৰিব। গতিকে পলম নকৰিব, সোনকালে সোনকালে আপোনালোকে স্ক্রিনশট লৈ হোৱাটছএপত আমাৰ লগত মেসেজ কৰিব। এজোৰ সব হোৱাটছএপ নম্বৰটো 9508821097, আমাৰ হোৱাটছএপ নম্বৰটো আপোনালোকক দিয়া হৈছে 9508821097। এইযোৰ বিৰাট ধুনীয়া হয়, স্ক্রিনশট লৈ ল'ব যদি লম বুলি ভাবিছে। লাইট পিংক কালার, পিংক কালারত গোল্ডেন কালার, গছ বুটা ডিজাইন এখন চাদৰ। আৰু এখন হ'ব মেখেলা, মেখেলাখনতো এনেদৰে পাত্তাটো গছ বুটা ডিজাইন, গোল্ডেন কালার আৰু 3 লাইন এনেদৰে বুটা বসা হৈছে। সাইড পটি আছে, ব্লাউজ পিস সিম্পল এটা সাইড পটি থাকিব আৰু 6টা চাদৰখনৰ সাইড পটি। গতিকে আপোনালোকে স্ক্রিনশট ল'ব। সংগীতা রয় গোয়ালপাড়ার কন্টেক্ট নাম্বার দিম, কাপড় লব ন? ঠিক আছে সংগীতা, আপনি গোয়ালপাড়ার কন্টেক্ট নাম্বার আমার হোয়াটসঅ্যাপত মেসেজ করে লই লব। আর এয়াজোর সব বিরাট ধুনিয়া কালার, মই আগতে দেখাইছো সেল হয়ে গেছিল, আকো রিস্টক হয়েছে, নতুনকে আহি পাইছে। এজোর কিন্তু এসি কটন, সব নে কোলা রঙের নুনি আর নীলা রঙের অর্থাৎ সিয়াহি রঙের কটন বোয়া হয়েছে, কারণে এই নেভি ব্লু কালার আহিছে। সব বহুত ধুনিয়া গছ বুটা ডিজাইন আছে আর এজোর বিরাট একটা ধুনিয়া, মাত্র কাপড়জোর 1600 টকা। স্ক্রিনশট লৈ লব, বহুত ধুনিয়া গছ বুটা ডিজাইন আছে। সব এনেদরে ডিজাইন করা আছে, বহুত ধুনিয়া কালার। আসলতে এনেকুয়া জোড়াবিলাক আপনাদেরকে সকলকে মিলিব, পিন্ধিলে বহুত ধুনিয়া হয়, এনেদরে ডিজাইন করে পিন্ধিব পাৰে, বহুত ধুনিয়া কালারটো। আর দামও খুব কম প্রাইস, মাত্র 1600 টকা। আর বিরাট একটা ধুনিয়া লীলা গগৈ এজোর মোক দিব, হব? ঠিক আছে, দেখাত কিন্তু বহুত ধুনিয়া কাপড়জোর, আপনাদের পিন্ধিও আরাম পাব, দেখাত ধুনিয়ার লগতে কাপড়জোর পিন্ধি ভাল পাব। আর বেশি পাতলো নহয়, ডাঠো নহয়, আর কটন বোয়া নুনির লগত যেহেতু বিরাট একটা ধুনিয়া জোড়া। আর এইখন চাদরখন দেখালো আপনাদের, এইখন হব মেখেলা, এখন মেখেলা, মেখেলাখনতো বিরাট ধুনিয়াকে গুণার কোয়ালিটি বিরাট ভাল পাব, গছ বুটা ডিজাইন করে বোয়া হয়েছে। এখন মেখেলা আর লগত আছে সাইড পটি গুণার কাম করা, নেভি ব্লু কালারত গুণা যেতিয়া সাইড পটি লগাব কাপড়জোর মানে এনেকুৱা লাগিব ন, বহুত ধুনিয়া লাগিব। আর গোল্ডেন কালার ব্লাউজ পিস, এনেদরে গোল্ডেন কালার ব্লাউজ পিসর লগতো পিন্ধিব পাৰে, নাইবা সেম কালারের ব্লাউজ পিস সিলাইও পিন্ধিব পাৰে, বহুত ধুনিয়া লাগিব কাপড়জোর। যদি আপনাদের লব বিচাৰিছে তেন্তে স্ক্রিনশটটো লৈ রাখল। আর কাপড়জোর দামটো মাত্র 1600 টকা। গোলাঘাটত দিব পাৰিব নেকি? হয় পিঙ্কি বৰা, গোলাঘাটত দিব পাৰিম। আৰু এইটো দেখালো, আৰু এই কাপোৰযোৰ সেম কাপোৰযোৰ আপোনালোকে এয়া চাও কলা ৰঙটো পাব, ব্লেক কালাৰটো পাব, এইযোৰ আগৰযোৰ নেভি ব্লু আৰু এইযোৰ কলা নুনি, কলায়ে মাষ্টাৰাইজ বোৱা হৈছে, গতিকে কাপোৰযোৰ কলা ৰঙে আহিছে, গুণাৰ কাম কৰা। যদি নেভি ব্লু পিন্ধিব নিবিচাৰে কলা ৰঙটো পিন্ধিব পাৰে। চাওকচোন ডিজাইন কিন্তু সেম, একেখন শালতে বোৱা। চাওক এয়া, এইটো ব্লেক কালার জোর, ব্লেকত গোল্ডেন গছ বুটা ডিজাইন আছে, ভাল লাগিব যেতিয়া এনেকুৱা এটা জোড়া পিন্ধিব। আৰু এনেদৰে গোল্ডেন কালার ব্লাউজ পিন্ধিব পাৰে, নাইবা গোল্ডেন কালার ব্লাউজৰ বাহিৰে এনেদৰে সেম কালার ব্লাউজও ব্লেকও পিন্ধিব পাৰে, ভাল লাগিব এনেকুৱা জোড়াটো, গছ বুটায়ে হয়। আৰু এইযোৰো সেম দাম মাত্র 1600 টকা। স্ক্রিনশট লৈ ৰাখিব যদি কলাযোৰ ল'ব বিচাৰে। এখন হব মেখেলা, এখন মেখেলা হব, তারপর সাইড পটি, এয়া গোল্ডেন কালার বুটা আছে, গছ বুটা ডিজাইনের সাইড পটি, এখন একটা সাইড পটি, কেইদিনমানৰ পিছত পাইহি ডিব্ৰুগড়, হয় ডিব্ৰুগড় পাওঁতে অলপ সময় লাগে, 3 দিন 4 দিন সময় লাগে ডিব্ৰুগড় পাওঁতে। তারপর আর একটা এসি কালার, এসি কটন দেখাম, মই কালারটো বহুত ধুনিয়া, সরি এইটো এসি কটন নহয়, এইটো পলি কটন, পলি কটন, পলি পাট আর কটন বোয়া পলি কটন। এয়া সব হালধিয়া রঙের পলি পাট খুঁটা, তার লগত কটন বোয়া পলি কটন,
কাপড়জোর বিরাট একটা ধুনিয়া জিলিকনি আছে, যেহেতু পলিপাত মিক্স আছে। আগর এসি কটনকে কিন্তু এই কেজোর কাপড় বিরাট ধুনিয়াকে জিলিকনি এটা আহে, আর কাপড়জোর বহুত ধুনিয়া লাইট হয়, বহুতে মানে ওয়েট নাই একেবারে কাপড়জোর। চাওকসুন বিরাট একটা ধুনিয়া জোড়া, এনেদরে বুটা বসা আছে, বুটাটো ব্লু কালার, গোল্ডেন কালার, গ্রিন কালার বুটা আছে, বহুত ধুনিয়া কাপড়জোর পিন্ধি আরাম পাব। আর মাত্র 1800 টাকা, পলি কটন, পলিপাট আর কটন বোয়া। স্ক্রিনশট লৈ লব, কালারটো বহুত ধুনিয়া মিঠা রঙের, অর্থাৎ অরেঞ্জ কালার, লাইট অরেঞ্জ কালার, আর মাত্র আপনাদের 1800 টাকার পলি কটন কাপড়জোর লব পাৰিব। সৰু সৰু বুটা আছে, গোটেই কাপড়জোর সৰু সৰু বুটা আছে, আর আসলটো এনেদরে ডাঙর বুটা আছে, গতিকে কাপড়জোর বহুত এটা ধুনিয়া লাগিব যেতিয়া পিন্ধিব আপনাদের। আর এইখন হব মেখেলা, আর এনেকুয়া জোড়াবিলাক আসলে সকল বয়সের মহিলাকে ভাল লাগে, পিন্ধিলে ভাল লাগে এনেকুয়া জোড়াবিলাক। চাও এখন মেখেলা, মেখেলাখনো এনেদরে বিরাট ধুনিয়াকে বুটা বসা হয়েছে, আর লগত আছে সাইড পটি, সাইড পটি 6টা আছে চাদরখনের, আর ব্লাউজ পিসর সাইড পটি এটা, টোটেল 7টা সাইড পটি আছে, পিন্ধি আরাম পাব। যদি লম বলে ভাবিছে স্ক্রিনশটটো লৈ রাখিব, মাত্র 1800 টাকা। নগাঁওত কিমান দিনের পিছত পাম? নগাঁও পাওঁতে 3 দিনমান লাগিব, 2 দিন বা 3 দিন তেনেকুয়া লাগে, DTDC বা পোস্টেলত পঠালে কিন্তু সময় লাগে, DTDC পঠালে 2-3 দিনত পাই যায়। আর এটা এসি কটন দেখাব লৈছো, এজোর এসি কটন মাত্র 1600 টাকা। চাওকসুন ইয়েলো কালারত ব্লু কালার, গছ ডিজাইনের এনে ফুল ডিজাইন করা আছে, এজোর এজোর এসি কটন মাত্র 1600 টাকা, বিরাট একটা ধুনিয়া জোড়া মাত্র 1600 টাকাত। হালধিয়া, পাতল হালধিয়া রংটো, পাতল হালধিয়া সেউজিয়া আর গুণার কাম করা, যদি লম বলে ভাবিছে স্ক্রিনশট লৈ রাখ, বিরাট একটা ধুনিয়া জোড়া এয়া। আর আসলটো, আসলের ডিজাইন, মাজর ডিজাইন সব সেম, এয়া এজোর পাতল হালধিয়া, আর এজোর দামটো 1600। গোল্ডেন পাড়ি থকা আছে নে? হয়, গোল্ডেন পাড়ি থকা চাব লাগিব রব। এখন চাও মেখেলাখন দেখাম, এতিয়া চাদরখন দেখালো, এখন হব মেখেলা, এখন মেখেলা, তারপর একটা সাইড পটি, চাদর আর ব্লাউজ পিসর সাইড পটি, সিম্পল ব্লাউজ পিস, তারপর কাপড়জোর এজোর, গতি এজোর ভাল লাগিব যদি লয় লব পারে আপনাদের 1600 টাকা। তারপর এটা এটা জোড়া দেখাম, এজোর নুনি কটন, বেবি পিঙ্ক কালার, নুনি কটন, সিলভার কালার, গুণা, আর দুখন পাত ডিজাইন, দুখন দুখন পাত এনেদরে লগ করে বুটা বসা হয়েছে, বহুত ধুনিয়া কালার, লাইট কালার, আর এনেকুয়া কালারের কাপড়বিলাক পিন্ধিলে আসলে সকলকে খুয়ায়, যিকোনো বর্ণের মহিলাকে খুয়ায় এনেকুয়া পাতল রঙের কাপড়বিলাক পিন্ধিলে। আর কাপড়জোর বহুতেই কোমল কাপড়, পিওর নুনি কটন, মাত্র 2300 টাকা। চাও এয়া এনেদরে সিলভার কালার গুণা দিয়া হয়েছে, সিলভার কালার গুণা দিয়া হয়েছে, বহুতে সিলভার কালার গুণার কাপড় বিচারে, বহুতে এয়া সব বহুত কোমল কাপড়, এয়া এনেদরে পিন্ধিব পারিব, আরাম পাব কাপড়জোর পিন্ধিলে। এখন চাদর, তারপর এখন হব মেখেলা, এখন দেখিছে আপনাদের, এখন হব মেখেলা, এখন মেখেলা, তারপর ইয়াতে সাইড পটি আছে, 6টা চাদরখনের সাইড পটি, সিলভার কালার, দুখন দুখন পাত ডিজাইনের সাইড পটি আছে, এখন মেখেলা আর এখন চাদর, মাত্র আপনাদের 2300 টাকাত লব পাৰিব, গতি পলম নকৰিব, স্ক্রিনশট লব। আর আপনাদের যিসকলে চাই আছে, যদি লবলে অসুবিধা হয় আমার ডিয়ামো সিল্ক হাউসের অনলাইন বা মঙ্গলদৈত আহি লবলে যদি অসুবিধা হয়, আমার কমেন্টত দি আছে আমার সাব সেন্টার বিলাকর হোয়াটসঅ্যাপর নাম্বার, তেখেত সকলের লগত কন্টেক্ট করে আপনাদের লব পাৰিব। আর এজোর ডাইট নুনি, ডাইট নুনি হোয়াইট কালার, সিলভার গুণার কাম করা, মাত্র 2500 টাকা, আর বুটা হয়েছে মগর বুটা, মাত্র 2500 টাকা ডাইট নুনি হোয়াইট কালার পাব, মগর বুটা পুরা সিলভার গুণা, বগাত বগা রঙের সিলভার, অর্থাৎ বগাত বগা রঙের গুণা ব্যবহার করেছে। এখন চাও চাদর, গোটেই গাতে এনেদরে গুণার কাম করা আছে, বগা গুণা ব্যবহার করা আছে, এজোর কাপড়জোর বহুত একটা ধুনিয়া, যদি বগা রঙের নুনি পিন্ধিম বলে ভাবিছে পিন্ধিব পারে, আর সৰু সৰু বুটা থকা এটা পিওর বগাত বগা বুটা থকা এনেকুয়া নুনি পাব, পিওর নুনিজোর হব মাত্র 1800, আর ডাইট নুনি হব মাত্র 2500 টাকা। এখন চাদর দেখালো, এখন হব মেখেলা, এখন হব মেখেলা, মগর বুটা আছে মেখেলাখনত, আর এইকটা সাইড পটি, তারপর ব্লাউজটো হেভি,
ब्लाउज तो एनेदरे अलग कटन बोआ हैछे ब्लाउज तो एसी कटन और ब्लाउज तो एनेदरे बुटा आछे खरु खरु सिल्वर कलर गुना दिया हैछे और एट साइड पटि थकिब मुठते कपड़ जो अपना पिंधि भल पा और कपड़ जो दाम तो मात्र 2500 ओरिजिनल पाट कपड़ है ओरिजिनल पाट कपड़ पा ओरिजिनल पाट कपड़ अपने सकते लगभग और इतना मैं एजोर कपड़ देखा लैस एने मेटेरियल बहुत कईटा जोड़ा आज कि मैं आज एट जोड़ा देखा अपना नुनी चादर पाट मेखला 2500 टका विभिन्न कलर आज मैं कल देखा अपना कि आज मैं एट सेम्पल हिसाब से अपना देखा एने जोड़ा मोर आज निजरे बहुते विचर कारण एने रखा चाकसन एक नुनी चादर चादर नुनी है सब कलर तो पिंक कलर नुनी चादर मात्र 2500 टका एने मीना कर ग्रीन और ब्लैक एक हम चादर सब बहुत धुनिया है कपड़ जोर और विभिन्न कलर आज मैं अपना कल देखा बार एक चादर और एक साइड पटि तार पल मिक्स पाट मेखला पियर पाट न मिक्स पाट मेखला नुनी चादर नतुन मेटेरियल दामो कम मात्र 2500 टका एक ब्लैक कलर मिक्स पाट मेखला ब्लैक कलर मिक्स पाट मेखला मेखला जेनेके पिंक कलर बुटा तो बेसि आने पिंक कलर चादर एन चाव मेखला बहुत धुनिया बुटा इनके बुटा आसे और डांगर बुटा दिया आसे ब्लाउज पीस हम एट साइड पटि थको एक हम मेखला चादर हम एक सौ ये जोड़ा तो अपना लब पे सौ विराट धुनिया जोड़ा एनेदरे हम डिजाइन तो एनेदरे थकिब कोला और गुलपिया लाइट पिंक और ब्लैक और कपड़ जोर मूल्य तो मात्र 2500 टका गति के बहुत कईटा जोड़ा आज जास्ट एट देखाल अपना पसंद कर अर्डर दी पे बहुत धुनिया है मिक्स पाट मेखला ब्लाउज और चादर नुनी और अपना मात्र 2500 टका पूरा धुनिया जोड़ा तो अपना लब पड़े स्क्रीनशॉट लब दाम तो ये कपड़ जोर 2500 तार पास जोड़ा ऊल लैसो जोड़ा आसलते मैं देखा थको और बहुते विचार थके फटो सरी नुनी है एन चादर नुनी और मेखला लुधियान पाट एक चादर गोल्डेन कलर बुटा आज एक चादर तार पास मेखला लुधियान पाट और ब्लाउज तो जापी डिजाइन हेवी ब्लाउज पीस और ये कपड़ जो लयकारे बड़ा देखा थको कपड़ जो रेड कलर मेखला और ब्लाउज तो रेड पी डिजाइन और चादर एने ह्वाइट एने गोल्डेन कलर मीना करा और एक मेखला हम एक मेखला एक तलर अंशी जापी डिजाइन थकिब और साइड पटि जापी डिजाइन हम और ब्लाउज पीस तो हेवी वर्क जापी डिजाइन एक ब्लाउज पीस एक साइड पटि कपड़ जो एनेक स्क्रीनशॉट लै लब जो भल लगे अपना तार आज विभिन्न कलर राखी ला नहल और एजोर स्टेपल कटन कपड़ देखा लैस कलर धुनिया है मैं भाविल अपना भल पा कपड़ कलर तो स्टेपल कटन बुआ 1800 टका चाकसन एक मेखला स्टेपल कटन नेटवर्क खा गई अलग तीनजोर कपड़ आज सोकाले देखा लोक स्टेपल कटन देखा स्टेपल कटन मात्र 1800 टका कलर विराट धुनिया स्टार बुटा थका एक चादर धुनिया जोड़ा चाकसन स्टेपल कटन कलर तो बहुत धुनिया गरम पिंधि भल पा स्टेपल कटन साइपटि लगाले और भल लगे कपड़ जोर और मात्र कपड़ जोर लब पड़े सौ ये एने रही गई से और बेसि देखा नारीम एक सौ मेखला एन मेखला सौ विराट धुनिया कलर एन मेखला हम स्टेपल कटन बुआ और एक चादर चादरों बहुत धुनिया कलर तो और 1800 टका मात्र कृतिका पानी फुकन बैदक अपना तीनचुकियार बरगुरी जिस ऊर चुबरी और ए नेटवर्क प्रब्लेम कारण और एट जोड़ा देखा आज लाइव तो शेष कर
এজোর আছে স্টেপল কটন, স্টেপল কটন চাও কালার বহুত ধুনিয়া, সরু সরু গোটা আছে স্টেপল কটন কাপড়, এনেকা বিভিন্ন কালার পাব মাত্র 1000 টাকা বোয়া স্টেপল কাপড় কালার।